নমস্কাৰ সকলো গ্রন্থপ্রেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ ডক্টৰ ৰীতা চৌধুৰীৰ মাকাম উপন্যাসখনৰ দ্বিতীয় খণ্ডৰ পৰৱৰ্তী অংশ পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকণটো ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে মাকাম দ্বিতীয় খণ্ড পাঠ পাঁচ ও চেন হাং পিয়া ও য়াং পাঁচ তৰাই আকাশত উৰিছে ওখ গংগা বিচন চৌখানী স্কুলৰ শ্ৰেণীকোঠাত এজাক ল'ৰা ছোৱালীৰ কোমল কণ্ঠত বাজি উঠা ৰেড চাইনাৰ প্ৰশস্তি বন্দনাৰ ঢৌ চৌদিশে বিয়পি পৰিছে ৰুমে ৰুমে চলি থকা নাচ গানৰ শব্দই স্কুল চৌহদত ঘলকনি তুলিছে মাকুমৰ গংগা বিচন চৌখানী হাইস্কুলৰ চৌহদ আজি উখল মাখল চীনা স্কুল আছাম মাকাম হোৱাচিয়াও চিয়াও জুৱে চিয়াও আৰু গংগা বিচন চৌখানী হাইস্কুলৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰতি বছৰে কৰি অহাৰ দৰে আজি ভাৰত চীন মৈত্ৰে চীনস্বৰূপে সাংস্কৃতিক অনুষ্ঠানৰ লগতে মুকলি সভাৰ আয়োজন কৰিছে নিমন্ত্ৰণ কৰা হৈছে অঞ্চলৰ অনেক গণ্যমান্য ব্যক্তিক ৰঙীন কাগজৰ ফিটা আৰু ফুলৰ লগতে সতেজ ফুলৰ থোপাৰে সজোৱা মঞ্চত ছৈ এন লাই আৰু নেহেৰুৰ দুখন ডাঙৰ ফটো ওচৰা ওচৰিকৈ থোৱা হৈছে ছাত্ৰ ছাত্ৰীৰ অভিভাৱক আৰু অন্য মানুহেৰে উপচি পোৱা ৰভাতলত বিশিষ্ট অতিথি হিচাপে উপস্থিত আছে কেইবাজনো স্থানীয় ৰাজনৈতিক নেতা বানোৱাৰীলাল চৌঘানী আৰু কে পি লি মুখিয়াল সকলো তেওঁলোকৰ পিছফালে দুয়োখন স্কুলৰ ছাত্ৰ ছাত্ৰীবোৰ একেলগে বহি আছে উৎসাহ আৰু আনন্দত টক বগাই আছে ল'ৰা ছোৱালীবোৰ একেখন গাঁও যেন চহৰত ডাঙৰ হোৱা ল'ৰা ছোৱালী অতি সহজ সম্পৰ্ক দুয়োখন স্কুলৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে একেলগে অভ্যাসগত আঁতৰা আৰু অনুষ্ঠানৰ অন্য আয়োজনত ব্যস্ত হৈ পৰিছে চীন আৰু ভাৰতৰ মিত্ৰতা উদযাপন কৰিবলৈ মন প্ৰাণ ঢালি কামত লাগি থকা স্কুল দুখনৰ ছাত্ৰ ছাত্ৰীবোৰে নাজানে চীন আৰু ভাৰত নামৰ দেশ দুখনৰ মাজৰ বন্ধুত্বৰ সম্পৰ্ক এতিয়া অসহজ হৈ পৰিছে দুয়োখন দেশৰ অভিযোগ প্ৰতি অভিযোগে লাহে লাহে ক্ষয় কৰি আনিছে শান্তিৰ বাতাবৰণ গেটৰ মুখৰ থিয় হৈ থকা জি বি চি ক্লাছ টেনৰ আগৰণুৱা ছাত্ৰ অনন্ত বৰুৱাই তোৰণৰ শিকাশে থকা একে ক্লাছৰ আহলিনলৈ চাই আছে আহলিনে তাকে চাই থকা দেখিছে লাজত ৰঙা চিঙা পৰি গৈছে আহলিন লগৰ আলান চিউ মেহাং আদি কৌশল্যাই তাইক কোনেও দেদেখাকৈ চিকুটিছে চা চা কেনেকৈ চাই আছে সিফালে যা তই বেচেৰাটো চটপথাই আছে ঠেট জোকাই নাথাকিবি না চবেই গম পাই যাব আহলিনে লাহেকৈ ক'লে ইহ গম যেন কোনেও পোৱাই নাই যেনেকৈ জোৰ পাতি থাক গম পাবলৈ নাই বুজিছ যা যা তাৰ ওচৰলৈ যা তাইক লাহেকৈ ঠেলি দি হাঁহি উঠিল মেহাঙে হাঁহি পেলালে আহলি নিওঁ সামৰি ৰাখিব নোৱাৰা আৱেগত তাইৰ গাল মুখ তেতিয়া ৰঙচুৱা হৈ পৰিছিল ভাৰত আৰু চীনৰ মাজত ঘটা সম্পৰ্কৰ অৱনতিয়ে ছাত্ৰ ছাত্ৰীসকলক চুব নোৱাৰিলেও ভালদৰে চুই গৈছে ৰাজনৈতিকভাৱে সচেতন মানুহবোৰক চিন্তিত হৈ পৰিব ধৰিছে মানুহবোৰ তেওঁলোকৰ কথা বতৰাৰ মাজত আহি পৰিবলৈ ধৰিছে সীমান্তৰ প্ৰসংগ সকলোতকৈ বেছি চিন্তিত হৈ পৰিছে ভাৰতত বাস কৰা চীনা আৰু চীনামূলীয় সমাজৰ সচেতন অংশটো ভাৰত চীন সীমান্তৰ পূব আৰু পশ্চিম দুয়োটা খণ্ডত কিছুদিন ধৰি উত্তেজনা চলি আছে দুয়োপক্ষৰ মাজত মাজে মাজে সীমাৰ বিষয় বা প্ৰতিবাদৰ আনুষ্ঠানিক টোকাৰো বিনিময় হৈ আছে সীমান্তৰ ওপৰত দৃষ্টি ৰাখিবলৈ ঘূৰি ফুৰা দুয়োখন দেশৰ সশস্ত্ৰ পেট্ৰ'ল পাৰ্টিবোৰৰ মাজত মাজে মাজে সৰু সৰু সংঘৰ্ষ গুলীয়াগুলীৰ ঘটনা ঘটি আছে বিশেষকৈ পূব খণ্ডত ভাৰতৰ কেন্দ্ৰীয় শাসিত অঞ্চল নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চিৰ কামেং ফ্ৰণ্টিয়াৰ ডিভিজনৰ প্ৰান্তত ভাৰত চীন ভূটানৰ সংগমস্থলৰ ওচৰত পৰিস্থিতি শান্তিপূৰ্ণ হৈ থকা নাই ভাৰত আৰু চীনৰ মাজত দীৰ্ঘদিন চলি থকা সীমা সংঘাতৰ উমি উমি জ্বলি থকা জুইকুৰা ডপদপীয়া জুইৰ সম্ভাৱনা প্ৰকট কৰি ধুৱাবলৈ আৰম্ভ কৰিছে তাৰে প্ৰতিক্ৰিয়া হিচাপে ভাৰতৰ চীনা আৰু চীনামূলীয়া সমাজখনলৈ নামি আহিছে অভাৱনীয় সংকট সকলোতকৈ বেছি সমস্যাত পৰিছে অসম আৰু পশ্চিমবংগত বাস কৰা মানুহবোৰ ল'ৰা ছোৱালীবোৰক লৈ আহিছে যদিও চীনা স্কুলৰ শিক্ষককেইজনৰ মনত সেয়ে আজি আনন্দ নাই আটাইৰে মুখত চিন্তাৰ ছাঁ হঠাতে চীনামূলীয়া সকলো মানুহৰ মুভমেণ্টৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছে স্থানীয় প্ৰশাসনে নিজৰ ঠাই এৰি কোনো এতিয়া কলৈকো যাব নোৱাৰে মাকুমতে নহয় অসমৰ চীনা বসতি থকা সকলোতে আৰোপ কৰা হৈছে এই নিষেধাজ্ঞা আজি খবৰটো পোৱাৰ লগে লগে চীনা সমাজৰ প্ৰেছিডেণ্ট হু চাং হুৱে ওচৰতে পোৱা মানুহখিনিক ক্লাবলৈ মাতি নিছিল তাৰ পৰাই বাহিৰে বাহিৰে অনুষ্ঠান উপভোগ কৰিবলৈ অহা মানুহবোৰে ৰভাতলীৰ একাশে এক থুপ হৈ কথা পাতি আছিল অতিথি আদৰিবলৈ এৰি লিং কুৱাং টুইং আলোচনাত যোগ দিলেগৈ জোতাৰ দোকানী লাও থিয়ান লিয়ে তেতিয়া চিন্তিত সুৰেৰে কৈ আছিল আভি হামলোককা কিয় হ'বা ये सीना गवर्नमेंट ठीक नहीं किया जमीन का झगड़ा अच्छा बात नहीं है क्या करेगा और जमीन लेके तिब्बत तो ले लिया ना सीना गवर्नमेंट को काय को ठीक नहीं किया बोला साइना जो बात बोला वो तो ठीक बात नहीं है तुमको कैसे मालूम सी हुए सुधीले ए सुप सुप ए रकम बात मत बोलो सीआईडी लोग सुनेगा तो जेल में घुसा देगा भय भय कले जीवन अभिज्ञ सी फूई हाय এই বুঢ়াটো বহদ দৰ্পক হাঁহি উঠিল হুৱাঙে চন্দু আপাক আকাও হুৱে লাহেকৈ ক'লে সমস্যা পাহৰি হাঁহি উঠিল সকলোৱে ক্লাবত শুনি অহা কথাবোৰে সকলোকে চিন্তিত কৰি তুলিলেও সেই চিন্তা গভীৰলৈ শিপোৱা নাই শিপাবনো কেনেকৈ সকলো যেনে আছিল তেনেকৈয়ে চলি আছে কতো একো গণ্ডগোল হোৱা নাই যুদ্ধৰ সামান্যতমো উমঘাম কতো নাই মাকুম শান্তিৰে ভৰা চহৰ সাধাৰণ চুৰী ভাই ককাৰ মাজত সম্পত্তিৰ ভাগ লৈ কাজিয়া ছোৱালী পলুৱাই নিয়া এইবোৰে ইয়াত সাংঘাতিক ডাঙৰ ঘটনা আঠজন লাঠিধাৰী চিপাহী আৰু এজন ছাব ইনস্পেক্টৰে চলোৱা আউটপোষ্ট এটাৰ নিয়ন্ত্ৰণত থকা এখন জটিলতাহীন চহৰ চীনা বুলি নিজকে ইয়াত অনুভৱ কৰিব নোৱাৰি এনে লাগে যেন যুগ যুগ ধৰি ইয়াতে আছে তেওঁলোক বহু যুগৰ আগৰ উপৰি পুৰুষৰ হাড় যেন বুট খাই আছে এই ঠাইৰ মাটিত মানুহবোৰৰ ওচৰলৈ শ্ব' চিয়ং আগবাঢ়ি আহিল আভি এই চব বাট মাতকাৰ মুস্কিল হ'গা মানুহবোৰক ৰভাতলিত বহিবলৈ পঠিয়াই চিন্তিত মুখেৰে উভতি আহিল শ্ব' চিয়ং হোষ্টেলত থকা ল'ৰাবোৰৰ চিন্তাই তেওঁক তেতিয়া খুলি খুলি খাবলৈ আৰম্ভ কৰিছিল পূজাত স্কুল বন্ধ দি ল'ৰাবোৰক নিজৰ নিজৰ ঘৰলৈ পঠিয়াই দিব পৰা হ'লে চিন্তা কিছু কমিলেহেঁতেন কিন্তু এতিয়া অভিভাৱকবোৰ আহিব পাৰিবনে নাই সন্দেহ আছে চি পি আইৰ স্থানীয় সংগঠনৰ এজন নেতৃস্থানীয় ব্যক্তি সোমাই আহিল তেওঁক দেখি দুখোজ আগবাঢ়ি গ'ল শ্ব' চিয়ং উৎসাহত জলমালাই থকা মুখেৰে শ্ব' চিয়ঙৰ নমস্কাৰ প্ৰত্যুত্তৰ দি মানুহজনে ক'লে বৰ ভাল লাগিছে আজি যোৱা বছৰতকৈ আজি ডাঙৰকৈ পাতিছে দেখিছোঁ চিয়ঙি হাঁহিলে আহলিনহঁতে তেওঁক বিশিষ্ট অতিথিসকলৰ বাবে থোৱা আসনবোৰৰ ওচৰলৈ আদৰি লৈ গ'ল ৰাজনৈতিক আলোচনাত মগ্ন হৈ থকা বিশিষ্ট অতিথিসকলে তেওঁৰ লগত সৌজন্য বিনিময় কৰি আকৌ আলোচনালৈ উভতি গ'ল চি পি আইৰ নেতাজনে প্ৰসংগটো ধৰিব নোৱাৰা দেখি প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীৰ নেতা এজনে ক'লে সীমান্তৰ কথা পাতি আছোঁ পৰিস্থিতি যিটো গতিত বেয়া হ'ব ধৰিছে যুদ্ধই লাগিব যেন পাইছোঁ কেনেকৈ জানিলে ছাত্ৰী এজনীয়ে আনি দিয়া বটাৰ পৰা তামোল এখন তুলি লৈ চি পি আইৰ নেতাজনে পি এছ পিৰ নেতাজনলৈ চালে দুয়োপক্ষৰ সুৰ বদলিব ধৰিছে চীনে কৈছে পৰিস্থিতিয়ে বোলে এতিয়া আটাইতকৈ ক্ৰিটিকেল পইণ্ট পাইছে ভাৰতে আক্ৰমণাত্মক কাৰ্যকলাপ বৃদ্ধি কৰিছে কাৰণ বোলে চেডং এৰিয়াত যুদ্ধৰ জুই জ্বলি উঠিব পাৰে ইফালে ভাৰত চৰকাৰেও কৈছে ভাৰতে ইমান দিন মাত্ৰ আত্মৰক্ষাৰ কাৰণেহে অস্ত্ৰ ব্যৱহাৰ কৰি আহিছিল এইবাৰ কামাণ্ডাৰসকলক ভাৰতত মাটিত অনুপ্ৰৱেশ কৰা চীনা সৈন্যক বহিষ্কাৰ কৰাৰ নিৰ্দেশ দিছে ঠিক কৰিছে ভাৰতৰ মাটি চীনে দখল কৰিব আৰু ভাৰত মনে মনে বহি থাকিব নেকি এসেকা দিবহে লাগে সিহঁতক তিব্বত দখল কৰাৰ পিছত দেশখনে গুৰু গোসাঁই নমনা হৈছে কংগ্ৰেছৰ নেতাজনে ক'লে চি পি আইৰ নেতাজন গম্ভীৰ হৈ গ'ল বাকীবোৰ দেশৰ লগত ভাৰতৰ সীমান্ত যিমান স্পষ্টকৈ ভাগ কৰা আছে চীনৰ লগত তেনেকৈ নাই কোনখিনি ঠাই কোনফালে আছে সঠিককৈ কোৱা টান মেকমোহন লাইন কণ্ট্ৰভাৰ্চিয়েল চীনে ভাৰতৰ মাটিত অনুপ্ৰৱেশ কৰা বুলি পোনে পোনে কৈ দিয়াটো সঠিক কথা নহয় কিয় ঠিক নহ'ব হেৰি আমাৰ চৰকাৰে কৈছে চীনে মাটি দখল কৰিছে আমাৰ মতে সেইটোৱে সঁচা আন দেশে কি কৈছে সেইটো আমাক কেলে লাগিছে বিৰক্তিৰে ক'লে পি এছ পিৰ নেতাজনে আলোচনা উত্তপ্ত হবলৈ আৰম্ভ কৰিছিল কিন্তু সেই সময়তে উপস্থিত হল স্থানীয় বিধায়ক ৰাধাকৃষ্ণ খেমকা সভাত হলে ব্যস্ত হৈ পৰিল বিধায়কক আদৰাত জি বি চিৰ প্ৰধান শিক্ষক গংগেশ্বৰ শৰ্মা আৰু চীনা স্কুলৰ প্ৰধান শিক্ষক শ্ব' চিয়ঙে তেওঁক আদৰণি জনোৱাৰ পিছত অনুষ্ঠান আৰম্ভ হল আদৰণি পৰ্ব আৰু উদ্দেশ্য ব্যাখ্যা শেষ হোৱাৰ পিছত অনন্ত বৰুৱা মায়েকৰ সন্মুখলৈ আহিল চীনাপতিৰ প্ৰায় গাতে লগা জি বি চি সভা আৰু সাংস্কৃতিক অনুষ্ঠান চাবলৈ চিনাপতিয়ে উঠি আহিছে উঠি আহিছে ওচৰ পাজৰৰ বেছিভাগ মানুহ মাকুম বজাৰ প্ৰায় খালী আজি মাকুমৰ ছাত্ৰ সমাজৰ কাৰণে এটা বিশেষ দিন ভাৰত চীন মৈত্ৰী চীন স্বৰূপে আজি অনুষ্ঠানৰ আৰম্ভণি কৰা হ'ব ভাৰত চীন মৈত্ৰীক প্ৰতিফলিত কৰা এটা গীতেৰে গীতটো পৰিৱেশন কৰিব আছাম মাকাম হোৱা চিয়াও চিয়াও জুৱে চিয়াও আৰু গংগা পিছন চৌঘানী হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকলে আছাম মাকাম হোৱা চিয়াও চিঞ জুৱে চিঞৰ অৰ্থ হ'ল অসমৰ মাকামৰ অৰ্থাৎ মাকুমৰ প্ৰবাসী চীনাসকলৰ সৰু স্কুল অনন্ত গুচি যোৱাৰ লগে লগে মঞ্চত এষাৰি হৈ থিয় হ'লহি দুয়োখন স্কুলৰ এজাক ছাত্ৰ ছাত্ৰী প্ৰথমতে মঞ্চৰ দুয়োফালৰ পৰা দুয়োখন দেশৰ দুখন পতাকা জোকাৰি জোকাৰি সোমাই আহিল দুষাৰী ছাত্ৰ ছাত্ৰী মঞ্চত এপাহ ঘূৰি আটাইবোৰ পিছফালে মিহলি হৈ থিয় হ'ল হিন্দী চিনি ভাই ভাই চিনি হিন্দী ভাই ভাই চুং ইন ইউ হাউ ৱান ছয় লং লিভ ইণ্ডিয়া চাইনা এজাক ল'ৰা ছোৱালীৰ সমবেত কণ্ঠত প্ৰাণ পাই উঠা ভাৰত চীন মৈত্ৰীৰ গানে গংগা বিচন চৌখানী হাইস্কুলৰ ৰভাতলী মুখৰিত কৰি তুলিলে অলপ সময় গান শুনি সন্মুখত বহি থকা বিশিষ্ট অতিথিসকলৰ ৰাজনৈতিক আলোচনাত মগ্ন হৈ পৰিল আমি হিন্দী চিনি ভাই ভাই চিঞৰি আছোঁ সিফালে চিনিয়ে আমাৰ মাটি অলপ অলপকৈ দখল কৰি আনিছে এইবোৰ গাই বাই একো লাভ নাই কিয় যে এইবোৰ অনুষ্ঠান এতিয়াও পাতি আছে বুজি নাপাওঁ প্ৰথমতে বৰ্ডাৰৰ অৱস্থা ঠিক কৰ তাৰপিছত কিমান হিন্দী চিনি কৰ কৰি থাকিলেই হ'ল নাই কাণ সাৰেই নাই চৰকাৰৰ পি এছ পি নেতাজনে শুনা নুশুনাকৈ ক'লে হয় হেই যি দেখিছো চৰকাৰে কথাবোৰ যিমান চিৰিয়াছলি ল'ব লাগিছিল লোৱা নাই ৰাইজক চব ঠিক আছে ঠিক আছে বুলি কৈ আছে আৰু চীনলৈ প্ৰটেষ্ট নোট পঠিয়াই আছে চীনৰ লগত বহ আলোচনা কৰ মেকমোহন লাইন যদি ঠিক আছে চীনক যুক্তিৰে বুজাব পৰা নাই কিয় ঠিক কৈছে আপুনি চৰকাৰে কৈছিল অন্ততঃ নেফাক সীমান্তত বোলে ভাৰতৰ ডিফেন্স একদম ঠিক আছে ভাৰতীয় সৈন্য বাহিনীয়ে বোলে প্ৰতিৰক্ষাৰ অতি উৎকষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে এই সীমান্তত ভাৰতীয় বাহিনীৰ লগত সংঘৰ্ষত লিপ্ত নোহোৱাকৈ চীনা সৈন্যই বোলে অলপো আগবাঢ়িব নোৱাৰে পিছে কি হ'ল নেহেৰুৰ কাৰণে এইবোৰ হ'বলৈ পাইছে এখেতে এতিয়া কংগ্ৰেছৰ নেতা হিচাপে শুনিবলৈ বেয়া পাব কিন্তু সঁচা কথাটো ক'বই লাগিব নেহৰুৱে চীনক বিশ্বাস কৰি ভুল কৰিলে তেনেকৈ কিয় কয় হেৰি নেহেৰুজীয়ে বিশ্বাস কৰিছে তেওঁৰ মনত বেয়া ভাৱ নাই চীনৰ মাটিৰ ওপৰত লোভো নাই তেওঁ শান্তিপূৰ্ণ সহাৱস্থাত বিশ্বাসী তেওঁনো কি কৰিব লাগিছিল চীনে অপকাৰ কৰিব বুলি ভাবি টোপনিৰ ক্ষতি কৰি চীনৰ ফালে বন্দুক টুৱাই বহি থাকিব লাগিছিল নেকি কংগ্ৰেছী নেতা ৰূপেশ্বৰ সোণোৱাল জাঙুৰ খাই উঠিল লাগিছিলতো প্ৰধানমন্ত্ৰীয়ে চুবুৰীয়া দেশবোৰক ভাল ভাল বুলি এটা চকু মুদি থাকিব লাগে নেকি শান্তিপূৰ্ণ সহ অৱস্থান ঠিক আছে চুবুৰীয়াৰ লগত ভালে থাকিব লাগে সেইবুলি চুবুৰীয়াক বিশ্বাস কৰি জেওৰা কেইডাল ঠিকে আছেনে নাই সেইটোও নাচাবা নেকি চুবুৰীয়াক জেওৰা ভাঙি সীমা ঠেলিবলৈ দিবা নেকি দেখিছেনে প্ৰধানমন্ত্ৰীৰ কাম দেশৰ সীমান্তত গণ্ডগোল লাগি আছে কিন্তু তেওঁ লণ্ডনত আছেগৈ কি কৰিব যাবতো লাগিবই কমনৱেল্থ প্ৰধানমন্ত্ৰী সন্মিলন নগ'লে কেনেকৈ হ'ব সোণোৱাল ডাঙৰীয়াই ঠিকেই কৈছে নেহেৰু ভাৰতৰে নেতা নহয় নহয় তেওঁটো এছিয়াৰো নেতা গোষ্ঠীহীনতাৰ বাট লোৱাৰ পিছততো তেওঁ গোটেই পৃথিৱীৰ ডাঙৰ নেতাবোৰৰ এজন হৈ পৰিছে তেওঁ আমাৰ ঘৰৰ মানুহ যে ক'ত মূল্য বুজিব মূল্য নুবুজিম কিয় তেওঁতো মাত্ৰ কংগ্ৰেছৰ দলৰ নেতা নহয় তেওঁ আমাৰ সকলোৰে নেতা কিন্তু সেইবুলি ভুলটো আঙুলিয়াই দেখুৱাব নোৱাৰিম নেকি সঁচা কথাটো কবই লাগিব তেওঁ লণ্ডনৰ সন্মিলনলৈ গৈছে ঠিকে আছে কিন্তু সেইখন শেষ হোৱাৰ পিছত তেওঁ এছিয়া আৰু আফ্ৰিকাৰ কেইখনমান ৰাষ্ট্ৰ ভ্ৰমণ কৰি দুসপ্তাহৰ পিছতহে ওলটিব বোলে তেওঁ এতিয়া দেশলৈ যিমান সোনকালে পাৰি উভতি আহিবহে লাগে আহি চীনৰ বিৰুদ্ধে ব্যৱস্থা লব লাগে তেতিয়াহে তেওঁ ঠিক নেতা বুলিব পাৰিম এই কৃষ্ণ মেননটো সীমান্তৰ এই পৰিস্থিতিত তেওঁ গৈছে লণ্ডনলৈ কয় কি সীমান্তৰ পৰিস্থিতিত আতংকিত হবলগীয়া একো নাই নহলে লণ্ডনলৈ নাহিলোহেঁতেন আৰে তহঁতৰ কি আতংকিত হবলগীয়া আছে তহঁত থাক দিল্লীত আৰামত নেফাৰে চীনা সুমাই দিল্লী পাবলৈ বহুত দিন লাগি যাব তহঁতৰ কি চিন্তা হ'লে আমাৰ নেফা আৰু অসমৰ মানুহৰহে বিপদ হ'ব আমাৰ মানুহে মৰিব কয় কি যথাযোগ্য পদক্ষেপ লোৱা হৈছে বোলে কি যথাযোগ্য পদক্ষেপ তেওঁহে জানে দেশতকৈ দেখোন বিদেশতহে বেছিত থকা দেখোঁ আৰে সীমান্তত এইবোৰ ঘটি থাকোঁতে যদি প্ৰাইম মিনিষ্টাৰ ডিফেন্স মিনিষ্টাৰ দুয়োজনে দেশৰ বাহিৰত থাকে কেনেকৈ হ'বহে সেইবোৰ বাদ দিয়ক অসম চৰকাৰেও কি কৰি আছে অসমতো অসমীয়া মানুহেই মুখ্যমন্ত্ৰী হৈ আছে বিমলা প্ৰসাদ চলিহাই দেখোন একো মাটিৰ মতা নাই মাজে মাজে দুই এটা দুৰ্বল বিবৃতি দি থকাহে দেখিছো এনেকৈ কেন্দ্ৰীয় চৰকাৰৰ কত গা লৰাব পাৰিব সেইকাৰণে হেমবৰুৱাৰ দৰে নেতা লাগে হেমবৰুৱাই নেহেৰুৰ মুখৰ আগত কৈ দিছে চীনে আমাৰ মাটিত অনুপ্ৰৱেশ কৰাটো আমাৰ কাৰণে এক ৰাষ্ট্ৰীয় অপমান প্ৰধানমন্ত্ৰীয়ে এই কথা যিমান সোনকালে উপলব্ধি কৰিব পাৰে সিমানেই তেওঁৰ কাৰণে আৰু দেশৰ কাৰণে মংগল এনেকৈ যিকোনো মানুহে ক'ব নোৱাৰে দেই তাকো নেহেৰুৰ দৰে প্ৰধানমন্ত্ৰীৰ আগত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীয়ে কিন্তু বিষয়টোত ভালকৈ লাগি আছে দেই এতিয়া আছাম মাকাম হোৱা চিয়াও চিয়াও জুৱে চিয়াওৰ ছাত্ৰীসকলে পৰিৱেশন কৰিব দলীয় নৃত্য চীনা ছোৱালীৰ নাচ ৰাজনৈতিক আলোচনা এৰি লৰি চৰি বহিল মানুহকেইজন এজাক ফুলাম ফ্ৰক পিন্ধা সৰু ছোৱালীয়ে হাতে হাতে বেলুনৰ থোপা লৈ মঞ্চলৈ নাচি নাচি সোমাই আহিল ভৰিত মোজা আৰু পাম্প চৌ মূৰত দুফালে ৰঙা ফিটাৰে ওখকৈ বন্ধা চুলি উজ্জ্বল আনন্দৰ সুৰ বাজিছে দুয়োহাত ওপৰলৈ দাঙি হাঁহি হাঁহি ছোৱালীবোৰে জঁপিয়াই জঁপিয়াই নাচিছে মাইকত ভাহি আহিছে মঞ্চৰ ভিতৰৰ পৰা কৌশল্যা আলান চিউ মেহাং আলিনহঁতে গোৱা গান চৌ চিলে চৌ চিলে কুং টুৱালা তয়ু কে তা চা চৌ য়া চৌ য়া হে হে চৌ য়ামা চৌ দিছিলে আনন্দৰ ঢৌ বাগৰি গৈছে মঞ্চৰ পৰা ৰভাতলীলৈ ৰভাতলীৰ পৰা বাটলৈ ভৰি থকা দৰ্শকৰ মনবোৰ ৰঙীন হৈ উঠিছে সুবিমল আনন্দৰে এজাক সৰু ছোৱালীয়ে ৰঙীন বেলুন জোকাৰি জোকাৰি যেন চাৰিওফালে আনন্দৰ ৰংবোৰ সমূহৰ শৰীৰ মানুহবোৰো আকৌ ৰাজনৈতিক আলোচনাত ব্যস্ত হৈ পৰিল চীনে যে এইবোৰ কৰি আছে তাত এটা বহুত ডাঙৰ উদ্দেশ্য লুকাই আছে বুজিছে কিনো চীনে আচলতে ভূটান ছিকিম লাডাখ নেপাল আৰু নেফা এই পাঁচখন ঠাইত দখল কৰিব খুজিছে এই ঠাইবিলাক বোলে চীনৰ টিবেটান হাতৰ এটা এটা আঙুলি মানে তীব্ৰতৰ চীনৰ হাত আৰু এই পাঁচখন ঠাই তাৰে পাঁচটা আঙুলি পেপাৰত লিখিছে দেখোন পঢ়া নাই এহ এইবোৰৰ প্ৰমাণ একো নাই চীনৰ বেয়া মতলব থকা হলে আলোচনাৰ কথা নক'লেহেঁতেন চীনে দেখোন কৈছে কোনো পূৰ্ব চৰ্ত নোহোৱাকৈ অহা মাহৰ পৰা দুয়োপক্ষৰ বিষয়ৰ মাজত আলোচনা হব লাগে চীনে অযুক্তিকৰ একো কোৱা নাই কিন্তু চি পি আইৰ নেতাজনে কলে অযুক্তিকৰ একো কোৱা নাই চীনে যে কৈছে মীমাংসা নোহোৱালৈ উভয় পক্ষই বাৰ মাইললৈকে সীমান্তৰ পৰা পিছুৱাই যাব লাগে সেইটো যুক্তিৰ কথা বুলি আপুনি কব খোজে নেকি ভাৰতে কিয় পিছুৱাই আহিবহে চীনে ইতিমধ্যে ভাৰতৰ মাটি দখল কৰি থৈছেই বাৰ মাইল পিছুৱাই আহিবলৈ মান্তি হোৱা মানে চীনে দখল কৰি ৰখা মাটি চীনৰ বুলি মানি লোৱা সেইবোৰ বাদ দিয়ক আমাৰ কথা হল সুৰক্ষা সুৰক্ষা দিব নোৱাৰিলে স্বাধীন দেশত থাকি লাভ কি কেন্দ্ৰীয় চৰকাৰে অসম আৰু নেফাক ভাৰতৰ অংগ নহয় বুলিয়ে ভাবি থাকে বোধই সেইটোতো হয়েই স্বাধীনতাৰ পিছত আমিনো কি পাইছো আমাক সদায় কেন্দ্ৰই মাহিয়াৰ চকুৰে চাই আহিছে অন্য কথাটো বাদেই আমি ভাষাৰ কাৰণেও আন্দোলন কৰিব লাগে নেফাৰ সীমান্তৰ কথাই ভাবক তাত ইমান বছৰ আছাম ৰাইফলছে আছিল পেৰা মিলিটাৰী ফ'ৰ্চক নেফাৰ সীমান্তৰ ৰখীয়া পাতি থৈছে আনকি স্বাধীনতা পোৱা ইমান বছৰ পিছতো সীমাটোকে ভালদৰে চীনি ল'ব পৰা নাই অসম আৰু নেফাক ভাৰতৰ অংগ বুলি নাভাবে কাৰণ এইটো এতিয়া চীনা লোকগীত পৰিৱেশন কৰিব শ্ৰীমতী কৌশল্যা দত্তৰে মেখেলা চাদৰ পিন্ধি মঞ্চলৈ উঠিল কচেল্ডা নমস্কাৰ জনাই আৰম্ভ কৰিলে এতিয়া মই যিটো গান গাম সেইটোক চীনৰ সাক্কা সম্প্ৰদায়ৰ পাহাৰৰ গীত বা চান কো বুলি কয় পাহাৰৰ গীত বহুত থাকে মই তাৰে এটা গাম হেৰি এটা কথা আমাৰ ইয়াত থকা চীনাবোৰে কথাবোৰ গম পোৱা নাই নেকি নাপাবও পাৰে বেছিভাগ পঢ়া শুনা নথকা কাম কৰি খোৱা মানুহ দুনিয়াত কি হৈ আছে খবৰ নাৰাখে ক'ত আছে আপুনি এইবোৰ নিবুকা মানুহক বুজিবলৈ বহুত বাকী আছে সিহঁতে কলিকতাৰ পৰা অহা চীনা পেপাৰ পঢ়ে বুজিছে ৰেডিঅ' পিকিং শুনে দেশৰ খবৰ ঠিকে ৰাখে নেদেখুৱাইহে খবৰ ৰাখিব পাৰে কিন্তু আপুনি যেনেকৈ কৈছে তেনেকুৱা নহয় দিয়ক মোৰ ল'ৰাৰেই কেইবাজনো চীনা বন্ধু আছে কোনো দিন একো বেয়া দেখা নাই আপোনাৰ মোৰ ল'ৰা যেনেকুৱাই তেনেকুৱাই চীনা বুলি বেলেগ একো নহয় সমুখৰ শাৰীত মান মুখেৰে বহি আছে চীনা সমাজৰ মুখিয়াল মানুহবোৰ অবাঞ্চিতভাৱে কাণত আহি পৰা কথাবোৰে চিন্তিত মানুহবোৰৰ মনৰ কাঁহীলৈ গৈছে সহজ জীৱনৰ সস্তি গানটোত কি কৈছে জান চিঞৱে ক'লে কি কচোন ভাল পাওঁ গাবলৈ পাহাৰৰ গান উঠ মেলাটোহে টান ভাল লাগে খাবলৈ সোত বগা ভাত খেতি কৰিবলৈহে টান আমাৰ দৰে গাঁৱৰ গান দেখোন আৰু কি গাইছে বুজাই দিবিচোন তই চীনা ভাষা কেতিয়া শিকিলি আলান আচৰিত হৈ গ'ল ক'ত শিকিলোঁ লী চাঙৰ মাকে গানটো শিকাওঁতে মানেতো বুজাই দিছে কাৰণে জানিছোঁ কৌশল্যাই গাই গৈছে চিঞে অৰ্থ ভাঙি গৈছে ওখ আৰু ধুনীয়া ছোৱালী এজনীক বিয়া কৰালোঁ তাইৰ ৰন্ধা ভাতত ধোঁৱা ধোঁৱা গোন্ধ পালোঁ চাপৰ আৰু শকত ছোৱালী এজনীক তাৰ পিছত বিয়া কৰালো তাইৰ ৰন্ধা ভাতৰ গোন্ধ খুব ভাল পালোঁ ভালকৈ বাট ৰান্ধিবা নহ'লে চাপৰ আৰু শকত ছোৱালী লৈ আনিম মজা পাবা লাহেকে ক'লে অনন্তই প্ৰাণ খুলি হাঁহি উঠিল ল'ৰা ছোৱালীবোৰে লাজত ৰঙা চিঙা পৰিলেও হাঁহি পেলালে আহলেনে এটা সময়ত নাচ গান শেষ হ'ল আৰম্ভ হ'ল বক্তৃতা প্ৰথমতে উঠিল স্থানীয় বিধায়ক ৰাধাকৃষ্ণ খেমখা আজি এই অনুষ্ঠানত উপস্থিত থাকিবলৈ পাই সঁচাকৈ বৰ আনন্দ লাগিছে আমি ভাৰতবাসীয়ে পঞ্চশীলৰ নীতিত বিশ্বাস কৰোঁ আমি চুবুৰীয়াৰ লগত সদ্ভাৱ ৰাখি চলিব বিচাৰোঁ এই সদ্ভাৱনাৰ চিনস্বৰূপে আমি গাঁও চিনি হিন্দী ভাই ভাই আমি চিৰদিন এনেকৈ ভাই ভাইৰ দৰে বসবাস কৰিব বিচাৰোঁ কিন্তু দেশৰ স্বতন্ত্ৰতাত আঘাত কৰিবলৈ আহিলে আমি মনে মনে হাত সাৱটি বহি থাকিব নোৱাৰো আজি চুবুৰীয়া চীন দেশে আমাৰ দেশৰ সীমা পাৰ হৈ আহি আমাৰ দেশৰ মাটি নিজৰ বুলি দাবী কৰিছে আমাৰ নেতা মাননীয় প্ৰধানমন্ত্ৰী নেহেৰুজীয়ে কৈছে ইয়াক সহ্য কৰা নহব শ্ব এন লাই কি কৈছে মানুহজনে আগ গুৰি একো নুবুজি আহলিৰে লাহেকে অনন্তক সুধিলে একো বুজা নাই বাদ দিয়া না আমি মোন কেক খাবলৈ কেতিয়া যাম গ'লেই হ'ল মানুহজনে কি কৈ আছে আমাৰ কথা কৈছে নেকি তুমি চীনা মানুহ নেকি কোৱাচোন কোৱা চীনা ভাষাত মই তোমাক ভাল পাওঁ কেনেকৈ কয় ঢেট কি ঢেট চীনা মানুহ যদি চীনা ভাষা নাজানিলে কেনেকৈ হ'ব ময়োতো শিকিব লাগিব নহ'লে পিছত ল'ৰা ছোৱালীৰ লগত কেনেকৈ কথা পাতিম মহা অসভ্য ল'ৰা কথা নাপাতোঁ যাহ মই কেনেকৈ চীনা ভাষা জানিম ঘৰতটো আমি অসমীয়া কথা কওঁ আমাৰ মাটো অসমীয়া তেনেহ'লে বাজে কথা ভাবি মূৰ গৰম কৰা দৰকাৰ কি ওচৰলৈ আহা কথা এটা কম কি কথা ৰঙচুৱা মুখেৰে লাহেকৈ সুধিলা আহলিনে ওচৰলৈ নাহা ডাঙৰকৈ কওঁ আহিছোঁ আহিছোঁ কোৱা সচকিত হৈ ওচৰ চাপি আহিল আহলিন কৌতুকত উজ্জ্বল চকুৰে আহলিনলৈ চাই লাহেকৈ হাঁহি ক'লে অনন্তই অ' আইনী তাৰ মানে কি অবাক হৈ অনন্তৰ ফালে চালে আহলে নে মই তোমাক ভাল পাওঁ চীনা ভাষা শিকি আছোঁ পিছত লাগিব নহয় ঢেট ওচৰে পাঁজৰে থকা ল'ৰা ছোৱালীবোৰৰ কথা পাহৰি হাঁহি উঠি আহলেনে ৰাধাকৃষ্ণক হেমকাই তেতিয়া কৈ আছিল চ' এন লাই বুজিব লাগিব আমাৰ নেহেৰুজুৱে কৈছে আমি এতিয়াও চাইনাক বন্ধু বুলি ভাবোঁ চিনি হিন্দী ভাই ভাই দীঘলীয়াকৈ বক্তৃতা দি হাত চাপৰি শব্দৰ মাজেৰে নেতাজন মঞ্চৰ পৰা নামি আহিল এইবাৰ উঠিল এজন ছাত্ৰ নেতা আজি আমি অসমত বাস কৰা চীনাসকলৰ সৈতে একেলগে এখন মঞ্চত উপবিষ্ট হৈ আনন্দ কৰিছোঁ সঁচাকৈয়ে খুব আনন্দ লাগিছে কেইবাবছৰ ধৰি মাকুমৰ এই দুয়োখন স্কুলে এই অনুষ্ঠানটোৰ আয়োজন কৰি আহিছে আমি ইয়াত আনন্দ কৰি আছোঁ কিন্তু কামেং সীমান্তত আজি ভাৰতীয় সৈন্যই চীনা আগ্ৰাসন ৰোধ কৰিবলৈ যুঁজত নামিছে ভাৰতৰ মাটিৰ পৰা চীনা সৈন্য গুচি যাবই লাগিব ভাৰতৰ মাটি গ্ৰাস কৰিব খোজা আক্ৰমণকাৰী চীনৰ সকলো ষড়যন্ত্ৰ আমি ওফৰাবই লাগিব আমি আগ্ৰাসন প্ৰেমী চীনক কেতিয়াও ক্ষমা নকৰোঁ আমি আজিও চীনী হিন্দী ভাই ভাই বুলি কৈ আছো এয়া আমাৰ সদিচ্ছাৰহে চীন দুৰ্বলতাৰ নহয় দাদাটোৱে কি কৈছে মি হকে ওচৰতে বহি থকা অঞ্জলি সৰু মাতেৰে সুধিলে চিনি হিন্দী ভাই ভাই গানটো ভাল লগা বুলি কৈছে কিজানেই ইউই সুধোঁ ৰ তাই বহুত কথা জানে সহপাঠী ইউই লাহেকৈ সুধিলে অঞ্জলীয়ে এই ইউই মানুহবোৰে ইমান খঙত চীনা চিনা কৈ আছে কিয় ডাঙৰ মানুহে এনেকৈয়ে কয় খং কৰি কোৱা নাই আমি ৰেডিঅ'ত এনেকৈ বহুত ডাঙৰ ডাঙৰ মানুহে কোৱা শুনি থাকোঁ বাবাহঁত যে কি সদায় সদায় এক জেগাত বহি ৰেডিঅ' শুনিব আৰু তাৰপিছত চিগাৰেট খাই খাই চাহ খাই খাই কথা পাতি থাকিব আমাক ওচৰলৈ যাবই নিদিয়ে বিবিধ ভাৰতী ৰূপালী পৰ্দাৰ সুৰ বোলছবিৰ ভিতৰ চৰা কথাছবিৰ গীত এইবোৰ আজিকালি শুনিবই নাপায় কাৰণে মাহঁতৰ খং উঠি থাকে জান ইউনলিন আছে আহিছে নহয় ৰেডিঅ' শুনিবলৈ নাপায় কাৰণে খুব বেয়া পাইছে কৈছে লিডুৰ ঘৰত থাকিলেই ভাল আছিল কিন্তু তাততো এতিয়া থাকিব নোৱাৰে কিয় থাকিব নোৱাৰে ওচৰতে থকা ক ফুকলৈ দেখুৱাই উঠত আঙুলি থৈ মনে মনে থাকিবলৈ ইংগিত দিলে ইউহিয়ে মই জানো কিয় থাকিব নোৱাৰে মে হকে ৰহস্যময় হাঁহিৰে মুখ উদ্ভাসিত কৰি শুনা নুশুনাকৈ সুধিলে ইউনলিন আছেৰ বাচ্ছা হ'ব না অ জীৱন অভিজ্ঞ নাৰীৰ দৰে গম্ভীৰ হাঁহিৰে লাহেকৈ ক'লে ইয়ে দেখিবলৈ একদম বেলেগ হৈ গৈছে জান ইমান ডাঙৰ পেট সকলো পাহৰি মুখত হাত দি হাঁহি উঠিল ন দহ বছৰীয়া ছোৱালীৰ দলটোৱে আটাইবোৰে সিহঁতলৈ উভতি চালে সচৰ্কিত হৈ হাঁহি বন্ধ কৰি বক্তৃতা শুনাত লাগিল যদিও সিহঁতৰ জোৰ কৰি বন্ধ কৰি ৰখা হাঁহিবোৰ চকুৱে মুখে উপচি পৰিল সভা যেতিয়া শেষ হৈছে তেতিয়া গধূলি হ'ব হৈছিল ইউহঁতৰ দলটো হাঁহি ধেমালি কৰি ওলাই আহিল একেলগে ওলাই আহিল আহলিন আদান আৰু কৌশল্যাহঁতৰ দলটো হাফ পেডেল মাৰি মাৰি ওচৰে ওচৰে আহি আহি থাকিল অনন্তৰ লগতে সহপাঠী আৰু অন্তৰংগ বন্ধুৰ দলটো দ্বিতীয় তৃতীয় শ্ৰেণীৰ পৰা নাইন টেনলৈ বিয়পি থকা বৃহৎ দলটোৰ কলৰুলে মুখৰ কৰি তোলা মাকুমৰ বাটত তেতিয়া সীমান্তত চলি থকা উত্তেজনাৰ লেচমাত্ৰও নাছিল নাছিল শত্ৰুপক্ষৰ প্ৰতি উচ্চাৰিত হোৱা বিষাক্ত শব্দৰ মলিনতা ইউয়ি লগৰীয়াৰ লগত কথা পাতি মছগুল হৈ গৈ থকা ইউয়ি থমক খাই ৰ'ল তাৰ পিছত লগৰবোৰক বিদায় দি উদ্ভাসিত মুখেৰে পুলকৰ চাইকেলৰ সন্মুখত বহিল কলা স্কাৰ্ট আৰু বগা ব্লাউজৰ ইউনিফৰ্ম পিন্ধা ন বছৰীয়া ইউৰ ক্ষীণ শৰীৰটো বাইছ বছৰীয়া পুলকৰ বলিষ্ঠ দুবাহুৰ মাজত ফুতলাৰ দৰে লাগিছে অলপ আগতে গাই অহা সমবেত সংগীতটো গুণগুণাইছে ইউৰিয়ে চিনি হিন্দী ভাই ভাই চুং ইন ইউ হাউ য় লং লিভ ইণ্ডিয়া চাইনা বৰকৈ চিনি হিন্দী গাই আছা যে লাহেকৈ হাঁহি পুলকে সুধিলে আজি আমি গাইছিলোঁ যে মনত পৰি আছে হয় নেকি হিন্দী চিনি ভাই ভাই মানে কি কোৱাচোন আমাৰ ছাৰে কৈছে চীনা মানুহ আৰু ইণ্ডিয়ান মানুহ ভাই ভাই হয় নেকি তুমি পিছে কি মানুহ চীনা মানুহ নে ইণ্ডিয়ান মানুহ ককাই কৈছে আমি বোলে বহুত আগতে চীনা আছিলোঁ আমি এতিয়া ইণ্ডিয়ান হৈ গ'লোঁ মোৰ দেউতাইয়ো কয় ককায়ো কয় ককাৰ ককা বোলে চীনৰ কেণ্টন নামৰ ঠাইৰ পৰা ইয়ালৈ আহিছিল মই আৰু বহুত কথা জানো পুলক দা আপোনাক পিছত ক'ম সাধু কথাৰ নিচিনা কথা আপুনি কি মানুহ পুলক দাদা আপোনাৰ ককাৰ ককা ক'ৰ পৰা আহিছিল আমিও বেলেগ ঠাইৰ পৰা আহিছিলোঁ ই তোমালোকৰ ককাৰ ককা অহাৰ বহুত বহুত বছৰ আগতে চীনৰ পৰাও হ'ব পাৰে মই নাজানো আমাক আহোম বুলি কয় আমাক অসমীয়াও বুলি কয় আমি ইণ্ডিয়ানো মেইলিনক বিয়া কৰালেতো আধা চিনা হৈ যাম আকৌ পুলকে হাঁহিলে মেইলিন আছে কেতিয়া বিয়া কৰাব পুলক দাদা চাওঁচোন সেইকাৰণে আহিছোঁ বুজিছা মাহঁতো আহিছে যাবা নেকি মাক কৈ আহোঁ নহ'লে চিন্তা কৰি থাকিব পুলকহঁত চিনাপতিৰ গলিত সোমোৱাৰ সময়ত অনুষ্ঠান উপভোগ কৰা মানুহবোৰৰ লগতে কামলৈ ওলাই যোৱা মানুহবোৰো উভতিবলৈ আৰম্ভ কৰিছিল চিনাপতি মানুহৰ ভিতৰত গম গমাই আছিল গলিৰ সন্মুখত নামি ইউয়ে ক'লে মই এতিয়া আহিম পুলক দাদা যোৱা ইউয়ি দৌৰি গুচি গ'ল মেইলিনৰ ঘৰত তেতিয়া বহি আছিল পুলকৰ মাক আৰু পুলকহঁতৰ চুবুৰীয়া কেইগৰাকীমান মহিলা মেইলিনৰ দেউতাক আৰু মামায়েক মামীয়েকো বহি আছিল আপোনালোক আহিছে আচলতে আমিহে আগতে যাব লাগিছিল কিন্তু মেইলিনৰ মামীয়েকে কুণ্ঠিতভাৱে ক'লে তেনেকৈ নাভাবিব মেইলিনৰ দৰে ছোৱালী বোৱাৰী হিচাপে পোৱাটো ভাগ্যৰ কথা তাতে মনৰো মিল হৈছে আমাৰ ল'ৰাও অৱশ্যে সকলো ফালৰ পৰা মেইলিনৰ লগত জোখে মাখে মিলা পুলকৰ মাকে ক'লে কিন্তু পুলকৰ দেউতাকৰ মনত দুখ দি বিয়াখন পাতিলে জানো ভাল হ'ব মনত দুখ দি বিয়া নাপাতোঁ নহয় তেওঁতো এতিয়া মান্তি হৈছে চীনাৰ ছোৱালী আনিব নালাগে বুলি বৰকৈ হুলস্থুল কৰিছিল আমি বহুত বুজালোঁ বোলোক সংসাৰ পুতৰেহে পতিব তাৰ সুখহে আমি চাব লাগে আৰু এটা কথা কোন ক'ৰ পৰা আহিছিল সেইবোৰ ভাবি থাকি লাভনো কি সৰুৰে পৰা একেলগে উমলি ডাঙৰ হৈছে একেই স্কুলতে পঢ়িছে আমি গাঁৱত থাকিব পাৰোঁ কিন্তু আপোনালোক আমাৰ আপোনতকৈও কিনো কম সুখে দুখে বিপদে আপদে আপোনালোকক সদায়েই পাই আহিছোঁ তেখেতৰ কথা সেইকাৰণে ভাবি থাকিব নালাগে এই আহিনতে বিয়াখন পাতি পেলাওঁ নহ'লে পুলকটো যি বলীয়া পলুৱাই লৈ যাবও পাৰে সি বাগানত কোৱাৰ্টাৰ পাইছে বোলে এই আহিনত মানে এই মাহতে বৰ লৰালৰি হ'ব যে দেউতাকে ক'লে একো নাই হৈ যাব পৰিয়ালৰ মানুহ শিলঘাট তেজপুৰ ওত ত'ত আছে মাতিবলৈ মানুহ পঠিয়াব লাগিব মাক নথকা ছোৱালীজনীক যেনে তেনে উলিয়াই দিবলৈ মন নাই মামীয়েকে ক'লে তেনেহ'লে সকলোকে মাতিবলৈ পঠিয়াই দিয়ক লেকিন কৈ নে আছে কি গালাইচোন মেইলিনৰ মোমায়েকে লাহেকে ক'লে কিয় আভি ইধৰ উধৰ জানা মানা হয় কিয় মানা হয় মামীয়েকে আচৰিত হৈ সুধিলে পুলহঁতৰ পৰিয়ালৰ আগত সমস্যাটো খুলি ক'বলৈ ভাল নাপায় লাহেকৈ ক'লে মোমায়েকে ওচ বাদ মে বলেগা বাহাৰছে আগমি নেই আনে ভি হোগা মাকুম তিনিচুকীয়া মে আপনা আগমি বহঠ হাই ঠিকেই কৈছে আপোনালোকৰ মানুহটো আছেই আমিবোৰতো আছোঁ ল'ৰা ছোৱালীৰ লগৰীয়াবোৰ আছে যাক ওচৰত সদায় পোৱা যায় সেইবোৰতকৈ বেছি আপোন আৰু কোনোবা থাকিব পাৰে নেকি পুলকৰ মাকে ক'লে পুলক আৰু ইউই আহি সোমোৱা দেখি আটাইৰে মুখবোৰ পোহৰ হৈ উঠিল অলপ পিছতে মেইলিন চাহ লৈ ওলাই আহিল আন বস্তুৰ লগতে নিমখত সাঁচি থোৱা কণীৰ কুসুম গোটাকৈ মাজত দি তৈয়াৰ কৰা মোনকেক পৰিৱেশন কৰিলে লাজ লাজ ল লাগিলেও সহজো অনুভৱ কৰিছে পুৰণি চিনাকী পৰিয়াল চাহ খোৱা হয় মানে বাহিৰত হুলস্থুলৰ শব্দ হৈছিল ছেভেন ষ্টাৰ জিকিল বোধই স্থান কাল পাহৰি উৎসাহত টক বগাই থিয় হ'ল পুলক আজি কাৰ লগত খেলা আছিল মেইলিনৰ দেউতাকে সুধিলে ৰভাৰছৰ লগত এখনতে গোচ বিচাই থাকি পুলকে লাহেকৈ ক'লে মই যাওঁ নেকি মা নহ'লে বেয়া পাব নেখেলিলো খেলো চাবলৈ নগ'লোঁ যা বাৰু উভতোতে বেছি বেলি নকৰিবি আকৌ ইউয়িক আগবঢ়াই দিবা মেইলিন মেৰিলিনলৈ এপলক চাই সুখী সুখী মুখেৰে ওলাই গ'ল পুলক হিপ হিপ হুৰ ৰে হিপ হিপ হুৰ ৰেহ জি এম চি ট্ৰাকৰ ওপৰত উঠি অহা এজাক মলিয়ন জাৰ্চি পিন্ধা উজ্জ্বল মুখৰ ল'ৰা মগমিনৰ দোকানৰ সন্মুখত জঁপিয়াই জঁপিয়াই নামি আছিল ফুটবলৰ খেলত জিকি অহা দলটোৰ উত্তাল আনন্দত সুখী সুখী মুখেৰে চামিল হৈ গ'ল পুলক নেফা আৰু লাডাখৰ চীন ভাৰত সীমান্তত তেতিয়া তাপমান নামি নামি শূন্যৰ ওচৰ পাইছিল কমোৱা তোলাৰ দৰে পাতল তুষাৰৰ চাদৰে সীমান্তৰ নিৰ্জন পাহাৰ আৰু ঘন অৰণ্যৰ গাত ছাটি মাৰি ধৰিছিল কটনৰ ইউনিফৰ্ম পিন্ধা কোমাও ৰেজিমেণ্ট জে এন কে মিলেচিয়া শিখ ৰেজিমেণ্ট গোৰ্খা ৰেজিমেণ্ট আছাম ৰাইফলছৰ সৈন্যৰ আৰু তোলা ভৰোৱা পেডেড ইউনিফৰ্ম পিন্ধা চীনৰ পিপলছ আৰ্মীৰ সৈন্যৰ গাৰ পৰা নিগৰি পৰা তেজে সেই বৰফৰ ঔট তৌত ৰঙা ফুল বাঢ়িছিল খণ্ড যুদ্ধৰ প্ৰায় গোপন মুহূৰ্তবোৰ পাৰ হৈ কূটনীতিৰ কৌশলী বাক্যৰ জাল পাৰ হৈ দুয়োখন দেশ আগবাঢ়িব ধৰিছিল ৰক্ত ভৱিষ্যতলৈ